নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। মই যোৱাকালি এটা 10টা MCQৰ এটা মক আনিছিলোঁ আৰু আজি ছেকেণ্ডটো মক আনিছোঁ, যিটো আমাৰ অসমৰ ইতিহাসৰ ওপৰত আছে। আমি যদি ইতিহাস চাব যাওঁ, ইতিহাস তিনিটা ভাগত ভগোৱা যায়। এটা হ'ল পৌৰাণিক, এটা হ'ল মধ্যযুগীয় আৰু এটা হ'ল আধুনিক, অৰ্থাৎ এনচিয়েণ্ট, মেডিভিয়েল আৰু মডাৰ্ণ। আৰু মই যিটো আনিছোঁ এইটো পৌৰাণিক, অৰ্থাৎ এনচিয়েণ্ট হিষ্ট্ৰীৰ ওপৰত আনিছোঁ আমাৰ অসমৰ। ইয়াত আপোনালোকে ইজি টু ডিফিকাল্ট লেভেলৰ কুৱেশ্যন পাব 10টা। সেই 10টাৰ ভিতৰতে মই কেইটামান ইজি দিছোঁ, কেইটামান ডিফিকাল্ট দিছোঁ। আগৰ নিচিনাই এটা কুৱেশ্যনত এক নম্বৰকৈ আছে, টোটেল 10 নম্বৰ আছে। আৰু আপোনালোকে সেই কুৱেশ্যনকেইটা পায় নে নাই ক'ব, কমেণ্টত জনাব। আৰু আপোনালোকে কিমান নম্বৰ পালে সেইটো কমেণ্টত জনাব। ইয়াৰে প্ৰথম প্ৰশ্নটো হ'ল, এক বিলম্বিত পাঠ অনুসৰি কালিকা পুৰাণ নৱম দশম শতিকাৰ খ্ৰীষ্টাব্দ অসমৰ প্ৰাচীনতম শাসন কোন আছিল? ইয়াৰ অপশ্যনকেইটা কি কি? মহীৰংগ দানৱ, নৰক ৰজা, ভগদত্ত, ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব মহীৰংগ দানৱ। অসমৰ প্ৰাচীনতম শাসক মহীৰংগ দানৱ আছিল। অ'কে, তাৰ নেক্সট কুৱেশ্যনটো কি হ'ব? মহীৰংগ দানৱ কোন ৰাজবংশৰ আছিল? অপশ্যনকেইটা কি কি? আহোম ৰাজবংশ, কছাৰী দানৱ ৰাজবংশ, মৌৰ্য ৰাজবংশ, ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব জানেনে কোনোবাই? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব কছাৰী দানৱ ৰাজবংশ। তাৰ নেক্সট কুৱেশ্যনটো হ'ল, মহীৰংগ দানৱক কোন ৰজাই আঁতৰাই দিছিল বা পৰাস্ত কৰিছিল? অপশ্যনকেইটা কি কি? ভগদত্ত ৰজা, হৰ্ষবৰ্ধন ৰজাই, নৰক ৰজাই, ওপৰৰ এটাও নহয়। এনচাৰটো কি? এনচাৰটো হ'ব নৰক ৰজাই। তাৰ নেক্সট কুৱেশ্যনটো হ'ল, নৰক ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যনকেইটা হ'ল ভগদত্তই, নৰক ৰজাই, চুকাফাই, ওপৰৰ এটাও নহয়। কোনে কৰিছিল? এইটোতো সকলোৱে জানেই, নৰক ৰজাই নৰক ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল। তাৰ নেক্সট কুৱেশ্যনটো হ'ল, মহাভাৰতত উল্লেখিত নৰকৰ পুত্ৰ কোন আছিল যিয়ে কুৰুক্ষেত্ৰৰ যুদ্ধত কৌৰৱসকলৰ হৈ যুঁজিছিল? অপশ্যনকেইটা কি কি? ভগদত্ত, হৰ্ষবৰ্ধন ৰজা, মহীৰংগ দানৱ, ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ এনচাৰটো কি কি হ'ব? ইয়াৰ এনচাৰটো হ'ব ভগদত্ত, যি দুৰ্যোধনৰ শহুৱেক আছিলে, মানে ভগদত্তৰ জীয়েকক দুৰ্যোধনলৈ বিয়া দিছিলে, মনত ৰাখিব দেই। নেক্সট কুৱেশ্যনটো হ'ল, সমুদ্ৰগুপ্তৰ কোনটো স্তম্ভ শিলালিপিত কামৰূপ আৰু দভকা, অৰ্থাৎ মধ্য অসমৰ উল্লেখ আছে? অপশ্যনকেইটা কি কি? চতুৰ্থ শতিকাৰ এলাহাবাদ স্তম্ভত, তৃতীয় শতিকাৰ এলাহাবাদ স্তম্ভত, সপ্তম শতিকাৰ এলাহাবাদ স্তম্ভত, আৰু ওপৰৰ এটাও নহয়। ইয়াৰ এনচাৰটো কি হ'ব জানেনে কোনোবাই? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব চতুৰ্থ শতিকাৰ এলাহাবাদ স্তম্ভত। তাৰ নেক্সট কুৱেশ্যনটো কি হ'ব? প্ৰাচীন অসমৰ কামৰূপ ৰাজ্য কিমানটা ৰাজবংশৰ দ্বাৰা শাসন কৰা হৈছিল? মানে প্ৰাচীন অসমত কিমানটা ৰাজবংশই শাসন কৰিছিল? অপশ্যনকেইটা কি কি? তিনিটা ৰাজবংশ, দুটা ৰাজবংশ, পাঁচটা ৰাজবংশ, আৰু ওপৰ এটাও নহয়। কেইটা ৰাজবংশ কোনোবাই জানেনে? ইয়াৰ এনচাৰটো হ'ব তিনিটা ৰাজবংশ। মই অলৰেডি এটা ভিডিঅ'ত কৈ থৈছিলোঁ কোন তিনিটা ৰাজবংশ আছিলে। 350ৰ পৰা 650 খ্ৰীষ্টাব্দলৈ পৰা কামৰূপ শাসন কৰা ব্ৰাহ্মণসকলৰ ৰাজধানী কি আছিলে? এইকেইটা অলপ টাফ আছে কিন্তু, ভালকৈ চাই যাব। কোনখন আছিলে ৰাজধানী? ইয়াৰ অপশ্যনকেইটা কি কি? কামৰূপ, তেজপুৰ, গুৱাহাটী, ওপৰৰ এটাও নহয়। কোনটো আছিলে? গুৱাহাটী, চৰি গুৱাহাটী, 3 নম্বৰটো গুৱাহাটী, অৰ্থাৎ প্ৰাগজ্যোতিষপুৰ। 655ৰ পৰা 900 খ্ৰীষ্টাব্দলৈ কামৰূপ শাসন কৰা স্বেচ্ছাসকলৰ ৰাজধানী কি আছিলে? গুৱাহাটী, প্ৰাগজ্যোতিষপুৰ, তেজপুৰ, হাৰুপেশ্বৰ, শোণিতপুৰ, দৰং, আৰু ওপৰ এটাও নহয়। এনচাৰটো কি হ'ব? কি হ'ব? তেজপুৰ। এই চনকেইটা মনত ৰাখিব খালি। আৰু লাষ্ট কুৱেশ্যনটো কি হ'ব? 900ৰ পৰা 1100 খ্ৰীষ্টাব্দলৈ কামৰূপ শাসন কৰা পালসকলৰ ৰাজধানী কি আছিলে? তেজপুৰ, হাৰুপেশ্বৰ, উত্তৰ গুৱাহাটী, দুৰ্জয়া, গুৱাহাটী, প্ৰাগজ্যোতিষপুৰ, ওপৰ এটাও নহয়। মানে যিকেইটা কাষত আছে সেইকেইটা হ'ল পুৰণি নাম, মনত ৰাখিব, সেইকেইটা আমাৰ পুৰণি নাম। ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব এইটো কোনোবাই জানেনে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব উত্তৰ গুৱাহাটী, দুৰ্জয়া। এইকেইটাই কুৱেশ্যন আছিলে, টোটেল 10টা কুৱেশ্যন আছে। আৰু আপোনালোকে 10ৰ ভিতৰত কেইটা কুৱেশ্যন শুদ্ধকৈ ক'ব পাৰিছে কমেণ্টত জনাব, আৰু কেই নম্বৰ পালে সেইটোও জনাব। আৰু এনেদৰে ইজি টু ডিফিকাল্ট কুৱেশ্যন মই সদায় লৈ আহিম। আজি এইটো এনচিয়েণ্ট হিষ্ট্ৰীৰ ওপৰত আছিলে অসমৰ, অৰ্থাৎ অসম বুৰঞ্জীৰ ওপৰত আছিলে। আৰু নেক্সট আমি আৰু তেনেকুৱা মডাৰ্ণ বা যিটো মেডিভিয়েল আমাৰ অসমৰ সেইখিনি বিষয় লৈ আহিম। তাৰপিছত আমি ইণ্ডিয়াত গুচি যাম, তেনেকৈ মই আনি থাকিম। পূৰা
চেপ্টাৰ ৱাইজ আনি থাকিম, হিষ্ট্ৰী আনিম, এডুকেশ্যন আনিম, তেনেকৈ মই একেলগে নিদিওঁ কাৰণ একেলগে দিলে অলপ অসুবিধা হয়, সেইটো কাৰণে মই ভাবিছোঁ এক্সট্ৰা এক্সট্ৰাকৈ দি থাকিম। হিষ্ট্ৰী, ইকনমি বা এডুকেশ্যন এইবিলাক বিভিন্ন ধৰণৰ টপিকৰ ওপৰত মই ইণ্টাৰনেশ্যনেল ৰিলেশ্যন এইবিলাক গোটেইবিলাকৰ ওপৰত মই কুৱেশ্যনবিলাক তেনেকৈ ভাগ কৰি ল'ম যাতে আপোনালোকৰ প্ৰশ্নকেইটা কৰিবলৈ ভাল হয়। আৰু এইটো মকত আপোনালোকে এই 2 নম্বৰ মকটোত আপোনালোকে কেই নম্বৰ পালে কমেণ্টত জনাব, আৰু যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু এটা কথা কওঁ, যিসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকক মোৰ চেনেলটো ৰিকমেণ্ড কৰিব, আৰু যিসকলে টেলিগ্ৰাম চেনেলত এতিয়ালৈকে জইন কৰা নাই আপোনালোকে সোনকালে জইন কৰি লওক। তাত মই বিভিন্ন ধৰণৰ মেটেৰিয়েলবিলাক দি আছোঁ, আপোনালোকে তাৰপৰা ডাউনলোড কৰিও নিজেও পঢ়িব পাৰিব। আৰু বাকী ইমানেই আছিলে। যিসকলে APSCৰ ৰিলেটেড ভিডিঅ' চাব বিচাৰে মোৰ গোটেই ডেছক্ৰিপশ্যনত গোটেই লিংকবিলাক আছে। আৰু এটা 32 চাকৰিৰ বাবে এটা মই প্লে'লিষ্ট বনাই থৈছোঁ, তাত আপোনালোকে জি কেৰ বহুতখিনি ভিডিঅ' আছে, প্ৰায় 50টামান ভিডিঅ' আছে, আপোনালোকে সেই প্লে'লিষ্টটোত যায় গোটেইখিনি ভিডিঅ' চাব, আৰু আপোনালোকৰ জি কে যিমান আছে গোটেইখিনি আপোনালোকৰ ক্লিয়াৰ হৈ যাব বুলি মই আশা কৰোঁ। কাৰণ সেইখিনিত মই যিমান পাৰিছোঁ মই তাত গোটেইখিনি দি আছোঁ। আৰু এনেকৈ মক টেষ্টটো আপোনালোকে দি থাকিব, মই ডেইলি এনেকৈ মক টেষ্ট দিব চেষ্টা কৰি আছোঁ, আৰু সদায় ভাল ভাল মই MCQ লৈ আহি থাকিম, আৰু অলপ ইজিটো ডিফিকাল্ট। অ'কে, আজিলৈ ইমানেই আছিলে। যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।